মাতৃপুত্ৰৰ ভয়ংকৰ কাণ্ড, স্বামীক হত্যা কৰি পেলাই দিয়ে যাবৰৰ দমত। শ্ৰদ্ধা ৱাকাৰৰ দৰে আন এক ভয়ংকৰ ঘটনা পোহৰলৈ আহিল চি চি টিভি ফুটেজ। স্বামীক টোপনি যোৱা পিল খুৱাই হত্যা কৰে মাতৃপুত্ৰই, মৃতদেহৰ টুকুৰা কৰে আৰু ফ্ৰিজত ভৰাই থয়। আনে সন্দেহ কৰিব নোৱাৰাকৈ ঠিকনা লগালে মৃতদেহৰ। প্ৰতিদিনেই অলপ অলপ টুকুৰা জাবৰৰ দমত পেলাবলৈ ওলাই গৈছিল, কেতিয়াবা নিশা কেতিয়াবা দিনৰ ভাগত। স্বামীৰ অবৈধ সম্পৰ্কৰ বাবেই হত্যা কৰাৰ অভিযোগ। প্ৰথম অৱস্থাত মৃতদেহৰ টুকুৰাবোৰ শ্ৰদ্ধা ৱাকাৰৰ বুলি সন্দেহ হৈছিল, কিন্তু পাছলৈ তদন্তত ওলাই পৰে অঞ্জন দাসৰ হত্যাৰ ঘটনা। পুনৰ এই নৃশংস হত্যাকাণ্ডই জোকাৰি গৈছে দিল্লী। দিল্লী পুলিচ ক্ৰাইম ব্ৰাঞ্চে ইতিমধ্যেই আটক কৰিছে মাতৃ পুত্ৰক। নিউজ ডেস্ক, টাইম 8।